অহাৰ যোগান মন্ত্ৰীৰ নিৰ্দেশ, অহাৰ মহানগৰ জিলা উপায়ুক্তৰ ঘোষণা, অসাধু ব্যৱসায়ীৰ কুটিল চক্ৰান্তত মহঙা আলু পিঁয়াজ, আগ্ৰাত আলুৰ প্ৰতি কিলোগ্ৰামৰ দৰ 14.20, অসমত আগ্ৰাৰ আলুৰ দাম 25-26 টকা, 12 টকাৰ অধিক ব্যৱধানত বিক্ৰী আগ্ৰাৰ প্ৰতি কিলোগ্ৰাম আলু। আপোনাৰ আলুৰ দাম 24 টকা, পিঁয়াজৰ দাম 20 টকা, ফেঞ্চি মাৰ্কেটৰ পৰা আনো, আৰু পিঁয়াজ লৈছে আপোনাৰ 1550 টকা। পিঁয়াজটো 20 টকা বিকিব পাৰোঁ, কিন্তু আলু 20 টকা, 24 টকা বিকিলে একদম লছ হয়, তথাপি 24 টকা বিক্ৰী কৰিব লাগে আমাৰ। ৰাজ্যত অব্যাহত অসাধু ব্যৱসায়ী মধ্যভোগী দালালৰ দপদপনি, প্ৰশাসনৰ নিৰ্দেশনা নামানে আলু পিঁয়াজৰ ব্যৱসায়ীয়ে, প্ৰশাসনৰ নিৰ্ধাৰিত দামতকৈ অধিক মূল্যত বিক্ৰী আলু পিঁয়াজ। মহানগৰীত নিয়ন্ত্ৰণহীন আলু পিঁয়াজৰ বেহা। এতিয়া মহানগৰীৰ বজাৰত প্ৰায় 24-26 টকা পৰ্যন্ত বিক্ৰী হৈছে আলু, আৰু প্ৰশাসনে দুদিনীয়া খন্তেকীয়া চমকৰ বাবে আই দিছিলে ফলক, আৰু যি ফলকত নিৰ্ধাৰণ কৰা হৈছিলে বেংগল আলু 20 টকা আৰু আগ্ৰাৰ আলু 22 টকা। কিন্তু তাৰপিছত দেখিব পোৱা গৈছে মহানগৰীত মুকলিভাৱে এতিয়া অধিক দৰত বিক্ৰী হৈ আছে আলু পিঁয়াজ, তৎসত্ত্বেও নীৰৱ নিৰ্বিকাৰ প্ৰশাসন। যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী ডাঙৰীয়া, আপোনাৰ বিভাগক ব্যৱসায়ীয়ে গুৰুত্ব নিদিয়াৰ বাবেই জীয়াতো ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণে। ফাঁচী বজাৰৰ অসাধু পাইকাৰী বিক্ৰেতাৰ পৰা খুচুৰা বিক্ৰেতালৈ সকলোৱেই এতিয়া নিজ ইচ্ছা অনুসৰি সংগ্ৰহ কৰিছে মুনাফা, কাৰণ কামৰূপ মহানগৰ জিলা উপায়ুক্তই নিৰ্ধাৰিত কৰি দিয়া আলু পিঁয়াজৰ নিৰিখ আছিল এনেধৰণৰ। আগ্ৰাৰ আলুৰ পাইকাৰী দৰ প্ৰতি কুইণ্টলত 1700 টকা, প্ৰতি কেজিৰ খুচুৰা দৰ 22 টকা, বংগৰ আলু প্ৰতি কুইণ্টলত 1500 টকা, প্ৰতি কেজিৰ খুচুৰা দৰ 20 টকা, পিঁয়াজৰ প্ৰতি কুইণ্টলৰ পাইকাৰী দৰ 1400 টকা, খুচুৰা দৰ 20 টকা। কিন্তু বাস্তৱত কি হৈছে চাওক মন্ত্ৰী মহোদয়, আগ্ৰাৰ আলুৰ পাইকাৰী মূল্য হ'লগৈ প্ৰতি কুইণ্টলত 1850-1900 টকা, বিপৰীতে খুচুৰা বজাৰত 25-26 টকাত বিক্ৰী আগ্ৰাৰ আলু। পিছতি দাম এইটো বাঢ়ি আছে, 14 টকা, 14.5 টকা পিছত আছে, ইয়াতে এইটো ভাড়া লাগি যায়, 4-4.5 টকা ভাড়া লাগিব, 18 টকা, 18.5 টকা আমাৰ এইটো ঘৰত আহে ফেৰ লোকেল ভাড়া লাগি যাব, 30 টকা, 20 টকা এইটো আপোনাৰ চৰ্টে যাব, মোৰ 19 টকা ঘৰৰ আহে পৰে। ফলত অকৰ্মণ্য বিভাগৰ বিৰুদ্ধে এনেদৰেই খুব উজাৰিছে ৰাইজে। অসম চৰকাৰে যদি হাৰ পোৱা নাই হাৰ পাক যোগান মন্ত্ৰীয়ে, আৰু তেওঁ যদি হয়তো চাগে তেওঁ নাকত তেল লগাই পেলাই হৈ আছে। বাতৰি পৰিৱেশন কৰিলে অভিযানৰ নাটক কৰা ব্যাকুম বিভাগটো কাৰ্যক্ষেত্ৰত লাজ লগাকৈ ব্যৰ্থ হৈছে অসাধু ব্যৱসায়ীক নাকি লগোৱাত। কিন্তু কিমান দিনলৈ এই দুৰ্ভোগ ভুগিব লাগিব সৰ্বসাধাৰণ জনতাই? কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।